নমস্কাৰ মই উৎপল অসমৰ সংবাদ মাধ্যমত আপুনি হয়তো ইতিমধ্যে এই বাতৰি লাভ কৰিছে যে বিজেপিৰ বিৰুদ্ধে হাতীটা মহা অভিযোগ আনিছে কংগ্ৰেছ দলে কিন্তু আপুনি হয়তো এই বাতৰি লাভ নকৰিব পাৰে যে এই হাতীটা মহা অভিযোগ কি কি আজি কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে যি হাতীটা মহা অভিযোগ আনিছে তাৰে আটাইকেইটা ডাঙৰ মহা অভিযোগ ইতিমধ্যে অসমৰ লগতে দেশৰ সংবাদ মাধ্যমত সৰ্বাধিক চৰ্চিত কিন্তু এই মহা অভিযোগকেইটা অসমৰ মূলসূঁতিৰ একাংশ সংবাদ মাধ্যমে গোপন কৰাৰ ব্যাপক অভিযোগ উত্থাপন হৈছিল সেয়ে আপুনি এইবাৰো সেই অভিযোগকেইটা কোনো সংবাদ মাধ্যমত নুশুনিবও পাৰে কংগ্ৰেছ দলে এই মহা অভিযোগকেইটা উত্থাপন কৰিছে বিগত সময়ত দি ক্ৰছকাৰেণ্টে প্ৰকাশ কৰা বাতৰিৰ আধাৰত যি মহা অভিযোগৰ বিচাৰ প্ৰক্ৰিয়া আগবঢ়াই দিয়া হৈছে ৰাইজৰ আদালতলৈ দি ক্ৰছকাৰেণ্ট এক্সপ্লেইনত চাওক বিজেপিৰ বিৰুদ্ধে কংগ্ৰেছৰ এই মহা অভিযোগ লোকসভা নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত বিৰোধী ঐক্যমঞ্চ অসমে বিজেপি চৰকাৰৰ বিৰুদ্ধে উত্থাপন কৰা সাতিটা অভিযোগৰ মহা অভিযোগ নামত সন্নিৱিষ্ট হৈ আছে দি ক্ৰছকাৰেণ্টৰ কেইবাটাও অনুসন্ধানমূলক বাতৰি এই বাতৰিৰ আধাৰত উত্থাপন কৰা মহা অভিযোগৰ এতিয়া বিচাৰ চলিব ৰাইজৰ আদালতত সাতিটা মহা অভিযোগৰ প্ৰথমটো অভিযোগেই হ'ল মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰী 2021 চনৰ 8 ডিচেম্বৰ দি ক্ৰছকাৰেণ্টত প্ৰকাশ পোৱা এটা বাতৰিয়ে সমগ্ৰ ৰাজ্যত তোলপাৰ লগাইছিল এই বাতৰি আছিল মুখ্যমন্ত্ৰীৰ পত্নীৰ ৰেণুকী ভূঞা শৰ্মাই প্ৰতিষ্ঠা কৰা কোম্পানীৰ ভূমি কেলেংকাৰী চৰকাৰী আৰু চিলিং চৰকাৰী 29 বিঘা নলেচা মাটি কেনেদৰে আইন বহিৰ্ভূতভাৱে মুখ্যমন্ত্ৰীৰ পৰিয়ালে ক্ৰয় কৰিছিল তাৰ এটা এটা তথ্য পোহৰলৈ আহিছিল দি ক্ৰছকাৰেণ্টৰ অনুসন্ধানত কেৱল সেয়াই নহয় কলকাতাৰ সন্দেহজনক কোম্পানীৰ পৰা বিনিয়োগ হোৱা ধন কেনেদৰে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ হাতলৈ আহিছে সেয়াও একেটা বাতৰিত উন্মোচন কৰা হৈছিল এই বাতৰিৰ আজিলৈ কোনো গ্ৰহণযোগ্য উত্তৰ দিব নোৱাৰিলে মুখ্যমন্ত্ৰীৰ পৰিয়ালে বিৰোধীৰ আজিৰ মহা অভিযোগনামাত প্ৰথমতে উত্থাপন কৰা হৈছে এই কেলেংকাৰীৰ প্ৰসংগ মহা অভিযোগনামাত কোৱা হৈছে এইদৰে প্ৰায় 2.5 বছৰৰ ভিতৰত মুখ্যমন্ত্ৰীৰ পৰিয়ালে অসমৰ বিভিন্ন জিলাত ভূমি ক্ৰয় কৰিছে কেৱল ভূমিয়েই নহয় অসমৰ চাহ বাগিচা ফিচাৰী অৱসৰ বিনোদনৰ বাবে ব্যক্তিগত ঠাই ৰিজৰ্ট নিউজ পৰ্টেল কৃষিভূমি আদি এফালৰ পৰা নিজৰ কৰি গৈছে মুখ্যমন্ত্ৰীৰ পৰিয়ালে এই অভিযোগ ৰাইজৰ আদালতত বিচাৰৰ বাবে প্ৰক্ষেপ কৰিছে অসমৰ বিৰোধীয়ে বিৰোধীৰ মহা অভিযোগনামাৰ দ্বিতীয়টো অভিযোগ মুখ্যমন্ত্ৰীৰ পত্নীলৈ 10 কোটি টকাৰ ৰাজসাহাৰ্য কেন্দ্ৰীয় চৰকাৰৰ এই চাঞ্চল্যকৰ ঘটনাও প্ৰথমবাৰলৈ পোহৰলৈ আনিছিল দি ক্ৰছকাৰেণ্টে 2023 চনৰ 12 ছেপ্টেম্বৰত প্ৰকাশ পাইছিল এই বাতৰি শিৰোনাম আছিল 10 কোটিৰ ৰাজসাহাৰ্যলৈ প্ৰধানমন্ত্ৰী কিষাণ আঁচনিৰ হিতাধিকাৰী হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী এই বাতৰিত মুখ্যমন্ত্ৰীৰ পত্নীৰ কোম্পানীয়ে কলিয়াবৰৰ দাৰিগজি গাঁৱত একেদিনাই 50 বিঘা মাটি ক্ৰয় কৰি তাৰ শ্ৰেণী পৰিৱৰ্তন কৰাৰ তথ্য প্ৰকাশ পাইছিল একেদৰে তাত উদ্যোগ স্থাপনৰ নামত কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ পৰা 10 কোটি টকাৰ ৰাজসাহাৰ্যৰ অনুমোদন লাভৰ তথ্যও পোহৰলৈ আনিছিল দি ক্ৰছকাৰেণ্টে এই বাতৰিৰ আধাৰতে বিৰোধীয়ে উত্থাপন কৰিছে দ্বিতীয়টো মহা অভিযোগ সন্মিলিত বিৰোধীৰ তৃতীয়টো অভিযোগ 18 একৰ মাটি দখল মুখ্যমন্ত্ৰীৰ পত্নীৰ মালিকানাধীন কোম্পানীৰ মুখ্যমন্ত্ৰীৰ পত্নীৰ ৰেণুকী ভূঞা শৰ্মাই প্ৰতিষ্ঠা কৰা কোম্পানী RBS ৰিয়েলটৰ্ছ প্ৰাইভেট লিমিটেডে 18 একৰ ভূমি বেআইনীভাৱে ক্ৰয় কৰাৰ তথ্যও দি ক্ৰছকাৰেণ্টে ফাদিল কৰিছিল RBS পেপাৰ্ছৰ জৰিয়তে এই বাতৰিৰ আধাৰতে বিৰোধীয়ে উন্মোচন কৰিছে তৃতীয়টো মহা অভিযোগ বিৰোধীৰ অন্যতম গুৰুতৰ অভিযোগ এপেক্স বেংক কেলেংকাৰী মহা অভিযোগনামাত স্পষ্টকৈ কোৱা হৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সোঁহাতস্বৰূপ সৰুপথাৰৰ বিধায়ক আৰু এপেক্স বেংকৰ অধ্যক্ষ বিশ্বজিৎ ফুকনৰ নেতৃত্বত সংঘটিত হৈছে সৰ্ববৃহৎ বেংক কেলেংকাৰী 2023 চনৰ 27 ডিচেম্বৰত দি ক্ৰছকাৰেণ্টে ফাদিল কৰিছিল এই বাতৰি কেনেদৰে বিশ্বজিৎ ফুকনৰ ঘনিষ্ঠ ৰাজেশ দালান নামৰ ব্যৱসায়ীগৰাকীয়ে জালিয়াতিৰে 20 কোটি 30 লাখ টকা বেংকটোৰ পৰা উলিয়াই নিছিল সেয়া তথ্য সহকাৰে প্ৰকাশ পাইছিল দি ক্ৰছকাৰেণ্টত এই বাতৰিৰ আধাৰতে বিৰোধীয়ে বেংক জালিয়াতিৰ মহা অভিযোগ উত্থাপন কৰিছে বিৰোধীৰ অভিযোগ অসম চুক্তি ৰূপায়ণৰ ভেকু ভাওনা 2023 চনৰ 17 জুলাইত দি ক্ৰছকাৰেণ্টে প্ৰকাশ কৰিছিল এক বিশেষ প্ৰতিবেদন দি ক্ৰছকাৰেণ্টৰ এক RTI আবেদনৰ উত্তৰত কেন্দ্ৰীয় চৰকাৰে স্পষ্ট কৰিছিল যে অসম চুক্তিৰ 6 নং দফাৰ দায়িত্ব নলয় কেন্দ্ৰই চুক্তিৰ 6 নং দফাৰ ৰূপায়ণৰ বাবে গঠিত কমিটিৰ প্ৰতিবেদন কাৰ্যকৰী কৰাৰ দায়িত্ব মূলতঃ ৰাজ্য চৰকাৰৰ কেন্দ্ৰৰ এই অনিশাকো মহা অভিযোগনামাত স্থান দিয়া হৈছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিৰোধীৰ অভিযোগ ঋণৰ টকাৰে হেলিকপ্টাৰ লৈ বিয়া খাবলৈ যায় মুখ্যমন্ত্ৰী এয়া 2024 চনৰ 3 ফেব্ৰুৱাৰীত দি ক্ৰছকাৰেণ্টত প্ৰকাশিত বিশেষ বাতৰি য'ত RTIৰ তথ্যৰ আধাৰত প্ৰমাণ কৰা হৈছিল ৰাজকোষৰ ধন ব্যয় কৰি হেলিকপ্টাৰ লৈ মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ তথ্য লগতে মুখ্যমন্ত্ৰীয়ে ৰাজকোষৰ ধনেৰে চাৰ্টাৰ ফ্লাইট লৈ বিয়া সবাহ হোৱাৰ তথ্যও উন্মোচন কৰিছিল ক্ৰছকাৰেণ্টে এই মহা অভিযোগকো ৰাইজৰ আদালতত বিচাৰৰ বাবে আগবঢ়াই দিছে বিৰোধীয়ে
বিরোধীর আনেক অভিযোগ মন পছন্দ ঠিকাদারর রামরাজ্য নিবিদা প্রকাশর পূর্বেই ঠিকা আবন্তনের অশুভ পরম্পরা আরম্ভ হয়েছে এইখন অসমত যত অগ্রাধিকার লাভ করেছে মুখ্যমন্ত্রী বা মুখ্যমন্ত্রীর ঘনিষ্ঠ ঠিকাদারে এই বাতরি প্রকাশ করেছিল দি ক্রসকারেন্টে 2023 সনের 3 এপ্রিলত প্রকাশ পাওয়া বাতরিত প্রকাশ পাইছিল যে 46 লাখ টাকার দেওয়াল অঙ্কন 28 লাখ টাকার উদ্যান স্থাপনের 7 মাস পাছত নিবিদার জাননি কেবল এটা নহয় এনে অনেক ঘটনায় বিগত সময়সাত সংঘটিত হয়েছে এইদরে হাতিদা মহা অভিযোগেৰে বিৰোধীয়ে প্ৰকাশ কৰা মহা অভিযোগ নামত দি ক্ৰছ কাৰেণ্টে উন্মোচন কৰা কেইবাটাও দুৰ্নীতিৰ ঘটনাই স্থান লাভ কৰিছে এই অভিযোগৰ ভিত্তিতে ৰাইজৰ আদালতত বিজেপিক ক্ষিয় কৰাব বিৰোধীয়ে